আজি যি আলোচনাপন্থীৰ আলফাৰ শান্তি চুক্তিৰ যি চুক্তিখন হ'বলৈ গৈ আছে নতুন দিল্লীত মই বৰ্তমান উপস্থিত আছোঁ বিশিষ্ট বুদ্ধিজীৱী দীনেশ বৈশ্য ডাঙৰীয়াৰ বাসগৃহত মই তেখেতক সুধিম সেই চুক্তিখনক লৈ কেনেধৰণৰ আশা কৰে তেখেতে মই আপোনাৰ ওচৰলৈ আহিছোঁ আজি যি চুক্তিখন হ'বলৈ গৈ আছে আপুনি কেনেকুৱা ধৰণৰ আশা কৰে আমিতো আশা কৰোঁৱেই ভাল হওক আলফাৰ আলফা যেতিয়া এই আলোচনা পন্থীসকল তেওঁলোকে নিজৰ দেশলৈ মাতৃভূমি লৈ ঘূৰি আহে এতিয়া কেইবাবছৰো আগৰ কথা সেই সময়ত আমি একাংশ অসমৰ বৌদ্ধিক নেতৃত্বত থকা লোকে তেওঁলোকৰ লগত আলোচনা কৰি এটা দাবী চনত তেতিয়াই প্ৰস্তুত কৰিছিলোঁ আজি মনত নাই মোৰ কেইবাবছৰো হ'ল তাৰপিছত তেওঁলোক যেতিয়া আহিলে অসমলৈ যেতিয়া ঘূৰি আহিল তেতিয়া মাছখোৱাত এটা ডাঙৰ এটা আয়োজন হৈছিল তেওঁক মানে তেওঁলোকক লৈ সেই কথাবোৰো মনত আছে আৰু তেতিয়াৰ পৰাই বিভিন্ন সময়ত আমি কেইজনমান লোকে তেওঁলোকৰ কাৰণে তেওঁলোকেনো কি ক'বগৈ তেওঁলোকৰ লগত যদি ভাৰত চৰকাৰৰ লগত চুক্তি হয় কি ক'বগৈ সেই কথাটো বহুদিন ধৰি আমি এইবিলাকৰ কাম কৰিছোঁ বিভিন্ন দিশত ৰাজনৈতিকভাৱে কি হ'ব বা স্বাধীনতাৰ ক্ষেত্ৰত কি হ'ব ৰাজনৈতিক স্বাধীনতা কিমান হ'ব অৰ্থনৈতিকভাৱে কি হ'ব শৈক্ষিকভাৱে কি হ'ব বা গ্ৰামাঞ্চলৰ উন্নয়নৰ ক্ষেত্ৰত সকলো ধৰণৰ কৃষি বিব্লৱ এটা কি হ'ব সকলো ধৰণৰ কথাই আমি আলোচনা কৰিছিলোঁ সেয়াতো বহুদিন আগৰ কথা ভেৰি ৰিচেণ্টলি বা শশধৰ চৌধুৰী মোৰ ওচৰলৈ আহিছিল তেওঁ দিল্লীৰ পৰা আহি পোনে পোনে এয়াৰপৰ্টৰ পৰা মোৰ ওচৰলৈ আহিছিল আৰু দুটামান সাংস্কৃতিক কথা দুটামান তেওঁ কৈছিল যে ছাৰ আৰু দুটামান কথা লিখি দিয়ক মই লিখি দিছিলোঁ এতিয়া আমি সেই তাহানিতে কি লিখিছিলোঁ তাৰপিছত কি হ'ল আজি তেওঁলোকে কি লৈ গৈছে কি আলোচনা হ'ব আলোচনা মানে এটি যে বাৰ্গেইন এতিয়া দাম দৰ হ'ব মূল কথাটো হ'ল ৰাজনৈতিক কথা এওঁলোকে স্বাধীনতা বিচাৰি মুক্তি বিচাৰি দেশ এৰি বিদেশলৈ গৈ ৰাষ্ট্ৰৰ সৈতে যুদ্ধ কৰিছিল তেওঁলোক এতিয়া ঘৰলৈ ঘূৰি আহিছে তেওঁলোকে এতিয়া সমাজত থাকিব তেওঁলোকে অৰণ্যৰ পৰা সমাজলৈ আহিছে সমাজত থাকিব বিচাৰে আৰু তেওঁলোকৰ যিটো বিচাৰিছে সেই বিচৰাটোৰ ওচৰা ওচৰিকৈ চুক্তিখন হ'লে আমি ভাল পাম আৰু ইতিমধ্যে মই দেখিছোঁ যে বাতৰি প্ৰকাশ হৈছে যে অনুপচেতিয়া খুব অনুপচেতিয়া খুব সন্তুষ্ট হোৱা নাই এতিয়া দুটা পক্ষৰ বাৰ্গেন এটা হ'ল ৰাষ্ট্ৰ আৰু আনটো হ'ল বিদ্ৰোহী গোট এটা গতিকে এই বাৰ্গেনটো কিমান কোন কিমান যায় স্বাভাৱিকতে দেখে চৰকাৰে কম দিবলৈ চেষ্টা কৰিব এওঁলোকে বেছি পাবলৈ চেষ্টা কৰিব মই ভাবিছোঁ যে আমাৰ অসমৰ চব মানুহে ভাবিছে যে এখন ভাল চুক্তি হওক আৰু এই চুক্তি ৰূপায়িত হওক অসম চুক্তি হৈছিল অসম আন্দোলনৰ পিছত সেই চুক্তিখন আজিলৈকে সম্পূৰ্ণভাৱে ৰূপায়ণ নহ'ল বিশেষকৈ অসমীয়া মানুহৰ খিলঞ্জীয়া অসমীয়া মানুহৰ যি স্বাধিকাৰ তাৰ কথা যিবোৰ আছিল সেইবোৰ আজিলৈকে নহ'ল কিন্তু উত্তৰ পূবৰ এটা বিদ্ৰোহী সংগঠন সেইটো হ'ল মিজুসকলৰ যিটো বিদ্ৰোহী সংগঠন তেওঁলোকে যিখন চুক্তি কৰিছিলে ৰাজীৱ গান্ধী আছিল যি চুক্তি কৰিছিলে সেই চুক্তি একমাত্ৰ চুক্তি উত্তৰ পূব ভাৰতবৰ্ষত যি চুক্তি আখৰে আখৰে পালন কৰিছে সম্পূৰ্ণ মই ভাবিছোঁ যে আলফাৰ চুক্তিখনৰ কাৰণে আলফা হ'ল উত্তৰ পূৰ্বাঞ্চলৰ দ্বিতীয় তাৰ প্ৰথমে বিদ্ৰোহ আৰম্ভ কৰিছিলে নগাসকলে তাৰপিছত অসমৰ আলফা বিদ্ৰোহ আৰম্ভ কৰিছিলে গতিকে মই ভাবিছোঁ যে এটা পুৰণি বিদ্ৰোহী সংগঠন ৰাষ্ট্ৰৰ বিৰুদ্ধে যুঁজিছে তেওঁলোক এতিয়া ৰাষ্ট্ৰৰ ওচৰলৈ গৈছে ৰাষ্ট্ৰই তেওঁলোকক সন্মানে তেওঁলোকে যি বিচাৰিছে সেইটো দিয়াটো উচিত বুলি ভাবোঁ ছাৰ যদি ৰাজনৈতিক অধিকাৰ আৰু সাংবিধানিক যি ৰক্ষা কবচ সেইখিনি কথা যদি ক'বলৈ যাওঁ আপুনি কি আশা কৰিব সাংবিধানিক ৰক্ষা কৱচটো এতিয়া এটা বৰ জটিল প্ৰক্ৰিয়া হৈ গৈছে এতিয়া সাংবিধানিক ঘটনাবোৰ যিমান দ্ৰুতগতিত সলনি হ'ব ধৰিছে তাক লৈ আমি অসমৰ কথাটো বাদেই দিছোঁ সমগ্ৰ ভাৰতবৰ্ষৰ মানুহৰেই সাংবিধানিক যি অধিকাৰ সেই অধিকাৰ লাহে লাহে খৰ্ব হৈ আহিছে মই নাজানো আলফাই কিমান দূৰ বাৰ্গেইন কৰিব পাৰিব তেওঁলোকে হয়তো বিচাৰিব কিছু স্বাধীনতা বিচাৰিব কিছু অধিকাৰ বিচাৰিব মই ভাবিছোঁ যে তেওঁলোকে যদি সম্পূৰ্ণকৈ দিবও নোৱাৰে কিন্তু এটা এমিকেবল যে বুজা পৰাৰ মাজেৰে এওঁলোকো শান্তিৰে থাকক এওঁলোকো সুখী হওক এওঁলোকো শান্তিৰে থাকক এওঁলোকক কাম কৰিবলৈ সুবিধাই দিয়ক আৰু আলফাৰ অজস্ৰ কেডাৰ মই জানো যে আলফাৰ অজস্ৰ কেডাৰ একদম বেয়া অৱস্থাত আছে তেওঁলোকৰ কাম কাজ নাই তেওঁলোকে বা এটা সুস্থ জীৱন আৰু এটা সন্মানজনক জীৱন যাপন কৰিবৰ কাৰণে আনকি এইসকলে যিসকলে সময়ত দুধৰ্শ লোক আছিলে যিসকলে আজি আলোচনালৈ গৈছে তেওঁলোককো এটা সুস্থ জীৱন এটা শান্তিপূৰ্ণ জীৱন আৰু এখন সন্মানজনক জীৱন এটা জীৱলৈ আৰু তেওঁলোকে আশা কৰা ধৰণে দেশৰ কাৰণে তেওঁলোকৰ মাতৃভূমিৰ কাৰণে অসমৰ কাৰণে অসমৰ মানুহৰ কাৰণে কিবা কৰিব পৰাকৈ এখন ফলপ্ৰভূ চুক্তি হ'ব বুলি আশা কৰিছোঁ হয় নিশ্চিতভাৱে ক'ব লাগিব এয়া আছিল বিশিষ্ট বুদ্ধিজীৱী দীনেশ বৈশ্য ছাৰ তেখেতে আজি যি নতুন দিল্লীত হ'বলৈ গৈ আছে আলফাৰ যি শান্তি চুক্তি সেই শান্তি চুক্তিৰ বিষয়ে বহুকেইটা গুৰুত্বপূৰ্ণ কথা আগবঢ়ায় আপুনি চাই আছে এন ডি টুৱেণ্টি ফ'ৰ সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ